হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু বেটাৰ লাইফ। মই পম্পী আৰু মই মিতালীয়ে আপোনাক স্বাগতম জনাইছোঁ। আজি নাৰী দিৱস, সমগ্ৰ বিশ্বতে নাৰী দিৱস পালন কৰা হৈছে। আমাৰ চেনেল বেটাৰ লাইফৰ পৰা সকলোকে নাৰী দিৱসৰ শুভেচ্ছা জনাইছোঁ। আৰু যিহেতু আজি নাৰী দিৱস, সেইটো কাৰণে আজি এটা আমাৰ স্পেচিয়েল প্ৰগ্ৰেম ৰখা হৈছে। বিশেষকৈ আমাৰ মাজত আছে তাই বৌ, আমি তাই বৌ বুলি মাতোঁ, এটা পাৰ্টি অৰ্গেনাইজ কৰিছে, গেট টুগেডাৰ। আজি আহক তেখেতসকলৰ লগত চিনাকি হওঁ। গতিকে বৌ ঘৰখন বহুত ধুনীয়া, আপোনালোকক দেখাম নিশ্চয়। আৰু বৌ কওকচোন, আজি কেনেকুৱা লাগিছে নাৰী দিৱস? নাৰী দিৱসৰ বিষয়েতো আমি নাৰী হৈ নিজেই মানে জাগৰূক হ'ব লাগিব, কিয়নো মানে আমিতো প্ৰায় দেখোঁ নাৰীৰ ওপৰত মানে বিভিন্ন ধৰণৰ অত্যাচাৰ। সেই নিৰ্ভয়া কাণ্ডৰ মানে সেই দোষীও এতিয়ালৈকে ধৰা হেৰি হৈ আছে। গতিকে আমি প্ৰত্যেক নাৰীয়ে মানে আমি নিজেই জাগৰূক হ'ব লাগিব যে আমি আমাৰ হেৰিৰ কাৰণে আমি যদি মানে নিজৰ ঘৰখন আগে আগুৱাই ভালকৈ নিব পাৰোঁ, প্ৰত্যেক আমি নিজৰ ল'ৰাক যদি আমি বুজাব পাৰোঁ বা আমি ছোৱালীক যদি নিজে যদি আমি শালীনতা শিকাব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় মানে সকলো হেৰি হ'ব। গতিকে মই ভাবোঁ যে নাৰীসকলৰ মানে এইটো ক্ষেত্ৰত নাৰীয়েই মানে শক্তি, আৰু নাৰীসকলে কোনো ধৰণৰ এই মোৰ ওপৰত ধৰক অত্যাচাৰ হৈছে আমুক হৈছে এইবোৰ নাভাবি নিজে সক্ৰিয়ভাৱে ওলাই যাব লাগিব। আজি আমি আছোঁ তগৰতাই বাইদেউৰ ঘৰত। বাইদেউ এখন খুব ধুনীয়া ঘৰ, বাইদেউৰ ঘৰখন, আৰু বাইদেউৱে খুব ধুনীয়াকৈ সজায়, বাইদেউৱে সজাই ভাল পায়। বিভিন্ন ঠাইলৈ ফুৰিবলৈ যাওঁতে বাইদেউ বহুত বহুত শ্ব'পিচ, সাধাৰণতে যিবোৰ যোনটো ঠাইৰে হয় তেনেকুৱা বিভিন্ন ধৰণৰ শ্ব'পিচ কালেকশ্যন কৰি খুব ভাল পায়। আমি ইতিমধ্যে দেখা পাইছোঁ আৰু আপোনালোকক দেখুৱাইছোঁ, খুব ধুনীয়া আছে শ্ব'পিচবোৰ বাইদেউ, সঁচাই আপোনাক ক'ব লাগিব, খুবেই ভাল গুণ। সাধাৰণতে ঘৰ সজাইতো আমি মহিলা সকলোৱে ভাল পাওঁ, সকলোৰে এইটো এটা প্ৰিয় কাম। আমি মহিলাসকলে নিজক সজাই নিজৰ লগতে ঘৰখনক সজাই থৈও খুব ভাল পাওঁ, আৰু সঁচাকৈ ভাল লাগিছে, ইমান ধুনীয়াকৈ আপুনি সজাইছে গোটেই ঘৰখন। আমি ইতিমধ্যে তাইবোৰ লগতো চিনাকি হৈছোৱে, এতিয়া আমাৰ মাজত আছে পিংকিবা আৰু নন্দা বাইদেউ, আমি চিনাকি হওঁ। পিংকিবা নমস্কাৰ দেই। নন্দা বাইদেউ স্বাগতম জনাইছোঁ আমাৰ চেনেল বেটাৰ লাইফলৈ। আৰু যিহেতু আজি আন্তৰ্জাতিক নাৰী দিৱস, অনুভূতি কোৱাচোন কেনেকুৱা বা বাইদেউ আপোনাৰ হ'ব? আন্তৰ্জাতিক নাৰী দিৱসৰ শুভেচ্ছা সকলোকে জনালোঁ। আৰু আজি বিশেষকৈ আমি বৌৰ ঘৰত আহিছোঁ, বৌ এটা গেট টুগেডাৰ পাৰ্টি কৰিছে, আমি চবেই আজি এনজয় কৰিম বুলিয়ে ভাবিছোঁ। আৰু সঁচা কথা ক'ব গ'লে নাৰী দিৱস আজিকালিতো আপোনালোক সকলোৱে জানেই যে নাৰী কোনো দিশতে পিছপৰি থকা নাই। আজিকালি নাৰী চব ঠাইতে আপোনালোকে মানে দেখা পাব, তেওঁলোকে বহুত আগবাঢ়ি গৈছে। গতিকে সেইটো কাৰণে নাৰী দিৱস বুলি ক'লে মানে এনেকুৱা লাগে যে আমাৰ কাৰণেও এটা স্পেচিয়েল দিন, আমিও মানে এনজয় কৰিব পাৰোঁ, সেইটো মানে বিৰাটেই ভাল লাগে। আৰু এনেকুৱা হয় মানে নিজক ভাল লাগে, কোনোবা এটা বিশেষ দিন আমাৰ কাৰণে উদযাপন কৰা হৈছে, সেই অনুভৱটো সঁচাই খুব ভাল লাগে। আৰু আগৰ দিনৰ নিচিনা নহয়, আজিকালি যিহেতু সকলোকে প্ৰাধান্য দিয়া হয়, বা আগৰ দিনত এনেকুৱা আছিলে কিবা নাযাবা নকৰিবা, আজিকালি স্বাধীন আৰু নিজৰ ভবাখিনি বা নিজৰ ইচ্ছাখিনি পূৰণ কৰিব পাৰোঁ। লাগিলে ধৰক কোনোবা কৰ্মৰত অৱস্থাত হওক বা ঘৰত থাকিয়েই হওক, আমি সেইখিনি কৰিবলৈ সুবিধা পাইছো, বা আমাৰ হাজবেণ্ড প্লাছ পৰিয়ালৰ সকলোৱে ছাপোৰ্ট কৰে, সেইটো খুব ডাঙৰ কথা। সঁচাই খুব ভাল লাগিছে আৰু এইদৰে সদায় থাকক সকলোকে, সেইটোৱে আশা কৰিলো। আৰু শেষত মানে বৌলে আকৌ এবাৰ শুভেচ্ছা জনাইছো, ইমান এটা ধুনীয়া মানে আমাক সুবিধা দিলে এইখিনি অনুষ্ঠান এটা আমাৰ হ'ল আজি, খুব ভাল লাগিলে। আৰু এতিয়া আপোনাৰ হাতৰটো জুতি ল'বলৈ আছেই, ধুনীয়া বনাইছে। আমি তেতিয়াহ'লে আৰু কথা বতৰা পাছত পাতিম, প্ৰথমে এতিয়া খোৱা টেবুললৈকে যাওঁ নহয় জানো আৰু। আপোনালোকক দেখাইছোঁ এতিয়া বাইদেউৱে নিজেই সাজি কাচি ঘৰখনো সজাই থোৱাৰ লগতেও কিন্তু খুব ধুনীয়া ৰান্ধে। আজি বাইদেউৱে খুব ধুনীয়া ধুনীয়া ব্যঞ্জন ৰান্ধিছে, আৰু আপুনি টোপোলা ভাত বনাইছে দেই, মই দেখিছোঁ। টোপোলা ভাতটো কেনেকৈ বনাইছে আমাক কওক। টোপোলা ভাতটো মানে কি, ধৰা এইটো চাউলটো অলপ ষ্টিকি মানে, এই চাউলটো মই অৰুণাচলৰ পৰা আনিছিলোঁ। তাৰপিছত এই চাউলটো মানে ধৰা তুমি তোমাৰ ওপৰত কথা, তুমি ধৰা 7 ঘণ্টাও তিয়াব পাৰা, 5 ঘণ্টাও তিয়াব পাৰা, মুঠতে কোমল হ'ব লাগে।
তাৰপিছতে মই ৰাতিয়ে তিয়াই দিছোঁ। তাৰপিছত ৰাতিপুৱা মানে সেই টুকি লৈ চাউলখিনি তোমাৰ সূতা চৰিয়া এটা লৈ তলত পানী দি সেই চৰিয়াটো দি তাত কিনাৰত মানে অলপ কাপোৰ এখন দি তুমি এনেকুৱাকৈ যাতে ভাতখিনি অন্যলৈ নাযায়, তাৰপিছত সেই চৰিয়াটোৰ থ্ৰুৱেদি আৰু তোমাৰ সেই ভাতখিনি তোমাৰ ভাতত পৰিবলৈ ঢাকনি এখন দিবলৈ মাজে মাজে পানী অকণমান দি দি হিলাই থাকিব লাগে। তেতিয়া মানে ড্ৰাই নহ'লে মানে তোমাৰ ভাল নহ'ব, বস্তুটো পানী দিবই লাগিব, অলপ অলপ দি দি তুমি হিলাই হিলাই এটা সময়ত ফুলি উঠিব, সেয়াই তোমাৰ হেৰি মানে টোপোলা ভাতটোৰ সেইটোৱে আৰু মানে। গতিকে টোপোলা ভাত হৈছে আৰু লগতে ডাইনিং পুৰা সজাই থৈছে, আমি এতিয়া খাম। মাজুলীৰ মুখা শিল্প কল্কি অৱতাৰ, ইমান ধুনীয়া আৰু বস্তুটো মাটিৰে বনোৱা ঘৰখনো ইমান ধুনীয়াকে সজাই ৰাখিছে, বহুত ধুনীয়া লাগিছে। ওমেন্স ডে উপলক্ষে আমিতো বহুত এনজয় কৰি আছোঁ, লগতে এতিয়া এটা গেম খেলিম। গেমটো হৈছে নেইল পলিছ আৰ্ট, গম পাইছানে কেনেকৈ? এয়া ষ্টপ ৱাচ মই লৈ লৈছোঁ, 50 ছেকেণ্ড দিম চবকে, লগতে ময়ো কৰিম বাৰু। 50 ছেকেণ্ডত মানে কোনে কেনেকৈ আৰ্ট কৰিব পাৰে সেইটো আমি চাম এতিয়া। আহকচোন ষ্টাৰ্ট কৰোঁ। এয়া মই ষ্টপ ৱাচ ষ্টাৰ্ট কৰি দিলোঁ। এয়া 50 ছেকেণ্ড হোৱাই নাই, হৈ গ'ল ষ্টপ, 50 ছেকেণ্ড হৈ গ'ল। এতিয়া কাৰ ভাল হৈছে এতিয়া? আজি আমি তেওঁকে এৱাৰ্ডটো দিব লাগিব। এই নেইল পলিছ ক্ৰীমৰ এৱাৰ্ডটো পাব, খুব ধুনীয়াকে লগাইছে, ভাল হৈছে। ফ্ৰেণ্ডছ, আজি খুব ভাল লাগিলে, বৌ ঘৰত আমি বহুত এনজয় কৰিলোঁ, বিশেষকৈ ওমেন্স ডে স্পেচিয়েল আজি খুব ভালদৰে এনজয় কৰিলোঁ। এতিয়া আমি এটা সৰু সংকল্প লৈছোঁ, যিহেতু গছপুলি আমি সকলোৱে ৰুব লাগে, সেইকাৰণে আমাৰ তৰফৰ পৰা আমি বৌৰ কাৰণে এটা গছপুলি আনিছোঁ। বৌ, এইটো আপোনাৰ কাৰণে। থেংক ইউ দে, খুব ভাল লাগিলে, দিনটো খুব ভালদৰে এনজয় কৰিলোঁ আপোনালোকৰ ঘৰত। হয় হয়, আৰু সকলোকে এতিয়া ওমেন্স ডে স্পেচিয়েল শুভেচ্ছা আকৌ এবাৰ জনালোঁ। হেপী ওমেন্স ডে। আৰু আমাৰ চেনেল বেটাৰ লাইফ সাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেন্ট কৰিব আৰু শেয়ার কৰিব। থ্যাংক ইউ, থ্যাংক ইউ।